Hello everyone, good morning. Monday to Friday, daily, ratipua, 10 bajat ahe law of torts class, aru godhuli 6 bajat ahe IPC. Ji hokole hodai sabo nuare videos Saturday aru Sunday sabo pare, karon Saturday aru Sunday mur channel to bondho hoi thake, karon teaching videos dia noho, onno belek videos dia hoy, gotike Saturday aru Sunday milai apunalake guti hoptahtor ekeloge class sai pele notes banabo pare. Notes kene koi banai hetu bishoyot apunalake ei video tute gom pabo je mur class sai আপোনালোকে কেনেকে প্ৰপাৰ কে নোটস বনাব লাগে আৰু নেক্সট হৈছে যে যি সকলে ঘৰতে বহি উইদাউট কোচিং প্ৰিপাৰেচন কৰি আছে হে সকলে এটো ভিডিও এবাৰ চাব এই ভিডিওটো চালে আপোনালোকে সম্পূৰ্ণ আইডিয়া পাব কেনেকৈ ঘৰত বহি আপোনালোকে কোচিং মানে অনলাইন কোচিং লৈ মোৰ পৰা আপোনালোকে নোটস বনাব পাৰে আৰু পঢ়িব পাৰে ল অফ টৰ্টস পঢ়ি আছো কালি ক্লাছত মই আপোনালোকক গুটেই জেনাৰেল ডিফেন্স খিনি পঢ়ুৱালো যি সকলে মোৰ এটি ভিডিও প্ৰথম চাই আছে চেনেলটোক সাবস্ক্ৰাইব কৰি থব আৰু যদি আগৰ ভিডিও কিটা চোৱা নাই তেতিয়া হলে আপোনালোকে ল অফ টৰ্টস লৈ যাব তাৰ গুটেইখিনি ভিডিও নম্বৰ 1 ৰ পৰা চাব তেতিয়া হে সিৰিয়ালি কি আপোনালোকে নোটস বনাব পাৰিব এটা কালি মই আপোনালোকক দিলু গুটেই জেনাৰেল ডিফেন্স খিনি সেই জেনাৰেল ডিফেন্সৰ ভিতৰত মই আপোনালোকক বাৰেপতি কৈছো যে 4টা ডিফেন্স আপোনালোকে এক্সট্ৰা কৈ পঢ়িব লাগিব যদিও জেনাৰেল ডিফেন্স বুলি ক'লে আপোনালোকে গুটেই 13টা ডিফেন্স পঢ়িছে সেই জাস্টিফিকেশন খিনি পঢ়াৰ পিছত আপোনালোকে আকৌ 4টা এক্সট্ৰা কে পঢ়িব লাগিব কি আছিলে ভলেন্টাৰী নন-ফিট ইনজুৰিয়া এক্ট অফ গড এক্ট অফ ষ্টেট আৰু ইনএভিটেবল এক্সিডেন্ট একেটা বস্তু এক্সট্ৰা কে এটো কাৰণে পঢ়িব লাগিব জুডিশিয়াল সার্ভিস এক্সামিনেশনৰ এটো এটা খুব ফেভাৰিট টপিক হয় তেওঁলোকে এই এৰিয়াটোৰ পৰা কোৱেশ্চন খুধে ওকে সো এই যে মই কলো এই এৰিয়াটোৰ পৰা কোৱেশ্চন খুধে কি এৰিয়াৰ পৰা কোৱেশ্চন খুধে হে এৰিয়া গিটা কেনেকৈ বাছিব সেই বস্তুটো আপোনালোকে মোৰ তলৰ ডেসক্ৰিপচন বক্সত যাব তাতে আপোনালোকে এটা ভিডিও লিংক পাব এই মই যে কলো ঘৰতে বহি কেনেকৈ প্ৰিপেয়াৰ কৰে তাতে আপোনালোকক সেই আইডিয়াটো মই দি থৈছো গতিকে ডেসক্ৰিপচন বক্সত গলে আপোনালোকে সব গম পাব তাতে আপোনালোকে মোক ফেসবুকত WhatsAppত সবতে কন্টাক্ট কৰিব পাৰিব নেক্সট হৈছে যে এতিয়া আমি পঢ়িম ইনএভিটেবল এক্সিডেন্ট আৰু এক্ট অফ গড আপোনালোকক পঢ়াবলে মই 4খন কিতাপ ইউজ কৰিছো RK বাংগিয়া JN পাণ্ডে BM গান্ধী আৰু MN শুক্লা এই 4খন কিতাপৰ পৰা আপোনালোকক মই পঢ়াই লগতে নিজৰ নোটস বনাই আপোনালোকক পঢ়াইছো সো এক্ট অফ গড আৰু ইনএভিটেবল এক্সিডেন্টৰ ওপৰত কি কোৱেশ্চন আহিব পাৰে জানেনে এক্ট অফ গড প্ৰথম আমি লওঁ এক্ট অফ গড মই আপোনালোকক কমপ্লিট মেইনছৰ নোট দি আছো সো এক্ট অফ গড ডাঙৰকে ওপৰত হেডলাইন মাৰক তাৰ তলত নোট লিখি যাওক মই কৈ আছো কোনো ধৰণৰ কিতাপৰ পৰা কোৱা নাই এয়া মোৰ নিজৰ নোট মই নিজেই বনাই আপোনালোকৰ বাবে লিখিছো লিখক এক্ট অফ গড মই স্লোলি কৈ যাম লিখক এক্ট অফ গড is an operation of natural forces so unexpected that no human foresight or skill could reasonably be expected to anticipate it okay the leading case paragraph change korok meaning to likhilwe paragraph change kori likhok the leading case on the point is Nicholas versus Marshland Nicholas versus Marshland bracketot 1875 full stop in this case অকনমান লিখিব লাগিব ইয়াৰ ওপৰত এক্সট্ৰা কি কোৱেশ্চন আহিব পাৰে নহয় in this case comma the defendant constructed 3 artificial lakes lakes 3 artificial lakes which were fed by natural stream full stop the lakes were well constructed and adequate in all normal circumstances full stop however they were destroyed
by a very heavy rainfall, by a very heavy rainfall of quite exceptional violence, of quite exceptional violence, with the result that the plaintiffs, apostrophe s, okay, the plaintiffs' bridges were damaged. Full stop. It was held that the defendant was not negligent and the accident was due to an act of God. বুজিলে নে এটো একদম ইজি ভাষাত এই কেস লটো এক্স্যাক্টলি কিন্তু মই আপোনালোকক বুকৰ পৰা লিখোৱা নাই ইজি ভাষাত ধুনিয়াকৈ লিখাই দিছো সৰুকৈ লিখাই দিছো বুকত ডাঙৰকৈ আছে সো সৰুকৈ লিখাই দিছো ওকে এটো এটা কেস ল দিলো এক্ট অফ গড মিনিং দিলো কেস ল দিলো এতিয়া মই আপোনালোকক দিম এক্ট অফ গডৰ এসেনশিয়াল কন্ডিশনস সো এসেনশিয়াল কন্ডিশনস দুটা আছে ওকে এসেনশিয়াল কন্ডিশনস বুলি হেডলাইন কৰি নাম্বার 1 The event causing damage was the result of natural forces without any intervention from human agency. Number 2, the event was such that the possibility of such event could not be recognized by using reasonable care and foresight. Okay, eto hol essential conditions. Essential conditions লিখুতে আপোনালোকে কেস ল এটা দিব পাৰে হে কেস লটো কিন্তু এই আগৰটো নহব নিকোলাস ভাৰ্সেস মাৰ্শল্যান্ডটো নহয় ওকে সো ফৰসাইট লিখিলে তাৰ পিছত প্যাৰাগ্ৰাফটো চেঞ্জ কৰি লিখক টুডে আজি দিনত the scope of this defense today আজি এতিয়া কি চলি আছে এতিয়া কি হৈছে এতিয়াৰ স্কোপটো কি হেতু বস্তু এতিয়া লিখিব লাগিব কাৰণ এটো এক্ট অফ গড হয় এতিয়াটো আপুনি ভগৱানে কৰিলে আৰু ভগৱানে দিলে আৰু বুলি কইটো এৰিব নোৱাৰে গটিকে লিখক today the scope of this defense অসমত হেনো খুব গৰম পৰিছে শুনিছো মায়ে কলে আপোনালোকে ভালকৈ মানে পাৰিলে একদম খোলাকে ৰাখিব ৰুম বিলাক আৰু পানী খাই থাকিব দেই defense is very limited because with the increase in knowledge the foresight also increases and it is expected that the possibility of the event could have been visualized full stop case lo to likhok ramlinga nadar sorry it likhibo na lage etu case lo apnako tan pabo bahut beshi aru likhibo na lage etu likhok saraswati parabhai case law mention korile hol Saraswati Paravai versus Grid Corporation of Odisha and others AIR 2000 আর যেটো মই রামলিঙ্গা যে নিলিখালো কিয় জানে হেতু বহুত বেছি পুৰণা কেছ হয় একদম 1971 ৰ কেছ হয় হেতু কেছ ইয়াত মেনশন কৰিব নালাগে সো ইয়াত যেহেতু এটো এক্ট অফ গড হয় গদিকে নতুন কেছ দিছো মই সৰস্বতী পাৰাভাই ভাৰ্সেস গ্ৰিড কৰ্পোৰেশন অফ ওড়িশা এন্ড আদার্স ওকে ইয়াৰ এটা কাম কৰক আপোনালোকে ইয়াত কেছটো মেনশন নকৰিব নোটটো বহুত সৰু হৈ গৈছে কেছটো অকমান লিখিব লাগিব মই মোৰ ভাষাতে মানে লিখি থৈছো তেনেকৈ লিখক in this case an electric pole was uprooted UPROOTED and fell down with live wire
which cause death of a person. Okay, full stop. Odisha High Court rejecting the defense of Act of God held that it was the responsibility of the great corporation authorities to provide protection in such situation of storm and rain. ইয়াতে কৈছে এই কেছটোত কি হ'ল ডাঙৰ ইলেক্ট্ৰিক পোষ্ট এটা সৰি পৰিলে আৰু লাইভ ৱায়াৰ যেটো ৱায়াৰটোত কাৰেণ্ট অহা যোৱা কৰি আছিল লাইভ ৱায়াৰ পৰি গ'ল মানুহ মৰি গ'ল সো এটো ক্ষেত্ৰত এক্ট অফ গড বুলি গ্ৰিড কৰ্পোৰেচনে মানে ইলেক্ট্ৰিচিটি বোৰ্ডে কি কৰিলে এক্ট অফ গড বুলি কৈ ৰাখিলে যে ভগৱানে ইমান ডাঙৰ ধুমুহা বতাহ গৈছে এটো আমি থৰি না কৰিছো ভগৱানে কৰিছে এক্ট অফ গড বুলি ৰাখি দিলে কিন্তু তাতে কোৰ্টে উৰিষ্যা হাই কোৰ্টে এটো ৰায় দিলে যে এটো এক্ট অফ গড নহয় এটুত প্ৰটেকশ্যন পালেহেঁতেন প্ৰটেকশ্যন থাকিব লাগিছিলে তেনেকুৱা এটা ষ্টৰ্ম ইমান ডাঙৰ ষ্টৰ্ম গৈছে ইমান ডাঙৰ এটা ৰেইন গৈছে ষ্টৰ্ম গৈছে তো সেইটো সময়ত আপোনালোকে প্ৰটেকশ্যন কিয় নিদিলে হয় আপোনালোকে লাইনটো কাটি দিয়ক মানে পাৱাৰটো কাটি দিয়ক আমাৰ এই লাইন কটা কাৰেণ্ট কটা এই শব্দকিটা একচুৱেলি অতৰাব হ'ল ময়ো মানে মোৰো হেবিট হৈ গ'ল এই লাইন কটা ক'বলৈ একচুৱেলি পাৱাৰটো কাটি দিয়ক ৰাইট আপুনিও চাগে কয় আমি সবেই কওঁ আমাৰ অসমীয়া মানুহ সবেই কয় অসমৰ মানুহ সবেই কয় অসমৰ মানুহ মানে অসমীয়া বাৰু এতিয়া হৈ গ'ল ইমানতে এক্ট অফ গড এতিয়া আহিছো আমি ইনএভিটেবল এক্সিডেন্ট সো ইনএভিটেবল এক্সিডেন্ট কি হয় মোৰ ভিডিঅ'ত আপোনালোকে মোৰ নাম সুধিছিলে মোৰ নামটো প্ৰিয়া হয় আৰু আপোনালোকে এটো সুধিছিল যে মই ক'ৰ পৰা ভিডিঅ' আপোনালোকক দি আছো মই বেংগলোৰৰ পৰা দি আছো বেংগলোৰত থাকো মই ইয়াতে কাম কৰো আৰু ইয়াতে থাকো সো নেক্সট হৈছে ইনএভিটেবল এক্সিডেন্ট ইনএভিটেবল এক্সিডেন্টত লিখক an inevitable accident is that which could not possibly be prevented by the exercise of ordinary care caution and skill caution caution and skill full stop meaning to হৈছে একনে কালিৰ ভিডিওটোত মিনিং টু বেলেগকে দিলো আজিৰ ভিডিওত মিনিং টু বেলেগকে দিলো এতিয়া ভাবিছে মেডামে কিয় এনেকে দিছে কাৰণ কালিটোত আপোনালোকে শৰ্টকে লিখিব লাগিব আজিটোত আকৌ আপোনালোকে বহলাই ভালকৈ লিখিব লাগিব হয়নে সো ইনএভিটেবল এক্সিডেন্ট লিখোতে ফেডেৰিক পুলকৰ এটা ডেফিনেশন দিও according to Pollock an inevitable accident is an accident not avoidable by any such precaution as a reasonable man doing such act then and there could be expected to take okay okay paragraph change কৰি পেলাই লিখক inevitable accident is a valid defense for liability in tort in the present day okay এতিয়া কেছ ল দিও কালি কেছ ল দিছিলো আজি দিও একটা স্টেনলি ভাৰ্সেস পৱেল কালি অকল নামটো লিখিব দিছিলো কাৰণ নামটো লিখিলে হৈ যাব হেতু যেহেতু দীঘল কোৱেশ্চন আছিল আজি কিন্তু আপোনাকে লিখিব লাগিব সো ইন স্টেনলি ভাৰ্সেস পৱেল STANLEY versus POWELL in Stanley versus Powell 1891 Powell was one of the shooting parties full stop he fired at a pigeon PIGEON full stop a pellet from his gun pellet PELLET pellet
a pellet from his gun, bondhuk, glanced off, Glanced, O-double-F, of the bough of a tree. The bough, B-O-U-Z-H, bough of a tree, goes, and wounded Stanley. And wounded, ঘায়েল কৰিছে, wounded, W-O-U-N-D-E-D, Stanley, এই মানুহজন, okay? Comma, who was carrying cartridges, C-A-R-T-R-I-D-G-E-S, and game for the party. And game for the party, full stop. Stanley sued Powell, S-U-E-D. Stanley sued Powell, comma, who was held not liable for negligence because there was none, comma, nor for trespass to the person, because the harm was accidental in the sense that there was no neglect or want of due caution in his occurrence. Full stop. Huh? এটো মই ধুনিয়াকে দিলো। এতিয়া inevitable accident দুটা ক্লাছত আমি ডিভাইড কৰিব পাৰো। So inevitable accident can be divided into two classes. Okay? So প্ৰথমটো লিখক all causes of এনেকে লিখক, paragraph change কৰি, okay? All causes of inevitable accident can be divided into two classes. All causes of inevitable accident can be divided into two classes. Number 1, those which are occasioned by the elementary forces. Those which are occasioned by the elementary forces of nature, unconnected with the agency of man or other causes. Number 2, those which have their origin either in whole or in part in the agency of man, comma, whether in the commission or omission, comma, non-feasance or misfeasance, আগতে আপোনালোকক মই ইয়াৰ বিষয়ে কৈছিলো। Or in any other cause independent of the agency of natural force. হৈ গ'ল? Okay. এতিয়া দুইটাৰে মই আপোনালোকক নোটস দিলো, দিয়াৰ পিছত এতিয়া আহি গ'ল ইহঁতৰ ডিফাৰেন্সটো। আপোনালোকক এইটো কোৱেশ্চন সুধিব পাৰে যে inevitable accident আৰু act of God এই দুটাৰ ডিফাৰেন্স লিখিব দিব পাৰে। খুব বেছি মাৰ্কৰ নহয়, 2 মাৰ্কৰ আহিব, 2.5 মাৰ্কৰ আহিব। গতিকে যদি ডিস্টিংকশন বিটুইন inevitable accident আৰু act of God আহে বা ডিফাৰেন্সটো আহে, তেতিয়াহ'লে মই আপোনালোকক তেনেকুৱা দুটা ডিফাৰেন্স দি থওঁ। লিখক, এক সাইডে আপোনালোকে চাৰ্ট, এতিয়া নোটস বনাওঁতে চাৰ্ট হিচাপে লিখক, পৰীক্ষাত হেবু নকৰিব সৰু বাচ্চা টাইপ। সো এতিয়া আপোনালোকে লিখক এনেকৈ দুফালে লিখক, এফালে act of God, এফালে inevitable accident. সো act of God লিখক, number 1, any accident which occurs, distinction, okay? Any accident which occurs from natural causes without human intervention is known as act of God. আৰু এপিনে আহি গ'ল inevitable accident, হেফালে লিখক, the accident which has origin in the agency of man having no connection with natural force is inevitable accident. ঠিক আছে? এতিয়া এপিনে আহক, point number 2, an act of God is much older and much simpler defense than inevitable accident. Okay? আৰু এপিনে লিখক,
Inevitable accident is more modern and more complex defense than act of God. Comparison koile, distinction dile, difference dile. Act of state আজি নিদিও নহলে বস্তুটো বহুত ডাঙৰ হৈ যাব যেহেতু মই পঢ়াইছো তাৰপিছতে আপোনালোকে পঢ়িব লাগিব আজিলৈ ভিডিওটো ইমানেই কাইলে নতুনকৈ আকৌ এটা ক্লাছত লগ পাম নতুন লেকচাৰ লৈ লগ পাম আজিলৈ আহো আৰু আবেলি 6টা বজাত আহি আছে গধূলি আইপিসি ক্লাছটো চাব লগতে আজিলৈ আহো নমস্কাৰ